Beharbari Outpost. Sahajuk kori se. Himalaya Cocoa Butter Intensive Body Lotion. Gute din buttery soft skin. কমপ্লেইন মইহে কৰিব লাগে কেইটোৱে আপোনাৰ হাজবেন্ডে বুলে কিবা এই পঞ্চায়ত ইলেকচনৰ কিবা নমিনেচন উইথড্র কৰিছে হয়নে কৰিছে তাতেও কি প্ৰবলেম আচ্ছা ৰবছন ৰব বাইদেউ আপোনাৰ হাজবেন্ড 3 দিন ধৰি ঘৰত নাই আপোনাৰ অলপো টেনচন হোৱা নাই এডা কাপুনি আজৈ মু আজৈ এ মু কি খং উঠিব ৰে আই খাকো কি কথা কৈছে অ মুয়ে গাখি মানে জমতা ভকতে গৌকি জেমিয়ে গাখি মু সে নিচাপাত মুকে পয়সা নিদিছে মই উল্টা দম খাইছো কই কি আছো প্ৰথম গাখি উলা পানী তুলে ভাইটি দুখ পাইছো মই এৰা বুলি কৈছো নহয় ভাইটি এৰা মই কৈছো এৰিবি নে মই কৈছো প্ৰথম গাখি তুলে তাৰপিছত পানী তুলে কৈছো নহয় ওই ওই আই সার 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 হবিছৰ হবিছ এটা কিটা খৰছ হে আমা গাখি খাইছি ৰবছ ৰব আপোনাৰ হাজবেন্ডক তো কোনোবাই কিডনেপ কৰিব পাৰে নকৰে ইমান ডাঠি কেনে কৈ কৈছে ডাঠিয়ে কৈছো নিজৰ হাজবেন্ডজন 3 দিন ধৰি ঘৰত নাই এই কথাটোক লৈ কি আপোনাৰ অলপ টেনচন হোৱা নাই নাই হোৱা আৰু এটোটো টেনচন লবলগীয়া একো কথাই হোৱা নাই কিয় মই জানো তেও কত আছে কোৰ আছে এই এলা রাজীব দা আপনি ইয়ার জুয়া খেলি আছে ঘরত কি হয়েছে খবর রাখিছে বুক বেহরবাড়ি আউটপোস্ট লই নিয়া দেখিছো কি ও রানী থানাত এই তোটা কেমন মাইস রক কিবা হলো কো কিবা হলো কি হইছে খবর দিবিছুন দে শয়তানর বাদাই গো তো দুষ্ট কিতাল লাগি হ্যাঁ থানা দা মানুষক এনে খা ব্যবহার করে কইছি যদি শাখা পয়সা রে নিদিছ তোর তো সা দেওয়া ভূতে বন্ধ হই গইছিল আবার কি ওর ভূতে ফাইছে মই তে দেখো আছ মই মা পিছে যিটো মই যে সেইটো ভূত হৈ যাম লৈছে আজি মই চাহ ভূত হবলৈ মন কৈছে মই চাহ বিজনেছ আৰম্ভ কৰিছো তুই মানে গণ্ডগোল আৰম্ভ কৰি দিছা মই গণ্ডগোল কৈছো খাতেছি বাইদেউ মই গণ্ডগোল কৈছো মানুহে চাহে পইচা দিছে গণ্ডগোলটো মই কৈছো কিমান দামী চাহ কৈছে পতা হিচাপ আছে এক কাপ চাহ কিমান দামী গাখীটো কোৱা আছে পৰ আছে জমতা ভগৱানৰ গাখী আছে আচ্ছা জনতা ভবনৰ চাহ গাখী একাপ খাওক মই কৈছো উই উই যাওক মোক দেখিলে গম পায় দাদাৰ কাৰণে মই কিমান বিপদত পৰিব লগা হৈছে গম পায় একো বিপদত পৰা নাইহে আগতেও কিমানবাৰ এনেকুৱা কৰিছে কোন বিপদত পৰিছে ৰবছন আগতেও এনেকুৱা কৰিছে মানে মোৰ মানুহজনে আগতেও 2-3 বাৰ ইলেকচনৰ টিকেট লৈ নমিনেচন দিয়ে আৰু টাইমত নমিনেচন উইথড্র কৰে কিন্তু কিয় ৰানী তুমি থানাত কিয় এখেতে নেকি আপোনাৰ স্বামী হয় আই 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 পচা জাগাতাখ জাগাতাখ যাবলৈ দিয়কচোন কোনো দৰকাৰ নাই
কাস্টমারের ভিতরত আছে দোকানী বাহিরত আছে এটা আপনি কম খাচ্ছে নিছে কোনো তোরখান নাই তুমি ভিতরত গৈ আবার অপদ্রামি করিব অপদ্রামি নকো হব খাইছো এনে খা ওফত খালে নহব খালত দর কেতা যাবল দিছে হব দিম কসা দইছ কিহৰ কাৰণে এইবিলাক কৰে আপোনাক কোনোবাই ভাবুকি দিয়ে নেকি নিদিয়ে মালটো দিয়ে মালটো মানে পইচাৰ কথা কৈছে ছাৰ অপজিট পাৰ্টিয়ে তেওঁক পইচা দিয়ে আৰু তেওঁ বহি যায় আচ্ছা ব্যৱসায় তাৰ মানে বহুত ভাল ব্যৱসায় সেইখিনি টকা মই যোৱাত ইনভেষ্ট কৰোঁ আৰু জিকি যাওঁ পুৰা বেংক বেলেঞ্চ হৈ যায় এইবোৰ বেয়া ধান্দাৰ কথা আপোনাৰ গম পোৱা হলে আপোনাক পাৰ্টিত কেতিয়াও নললোহেঁতেন আৰু আপোনাক টিকেট দিবলৈ পাৰ্টিক জোৰো নকৰিলোহেঁতেন কেনেকে বেয়া ধান্দা হলে এইবোৰতো ব্যৱসায় নহয় ৰাজনীতি সমাজ সেৱা কেতিয়াও ব্যৱসায় নহয় ইয়াক ব্যৱসায়ৰ ৰূপ দিছে আপোনালোকৰ নিচিনা এচাম মানুহে নাপায় এইবিলাক বেয়া কথা আৰে বহুত ডাঙৰ ডাঙৰ লিডাৰে দেখোন এইবিলাক কৰি আছে কৰে এইকাৰণেতো আজি ৰাজনীতি বেয়া দিশলৈ গতি কৰিছে গণতন্ত্ৰত দাগ লাগিছে কিন্তু একাম চাহৰ দাগ নাছে কাৰণ জমতা ভগনৰ গাখীৰ অ পিতা গুৰুত্বপূৰ্ণ কথা এটা পাতিছো ইয়াত যায় এখিনিৰ পৰা এতিয়া কওকচোন এইটো আপুনি বেয়া পইচা খেলটো মানে আকৌ পইচা অঁ আহিছ কিয় আকৌ পইচাত বুলি ক'লে মোৰ হাঁহিহে উঠে চা ঐ হৰি প্ৰকাশ ঐ ইমান দেৰি কিলি শুই আছা যে ঐ হৰি প্ৰকাশ এই ইমান দেৰি কিলি শুই থাকে নেকি ৰাতিপুৱা উঠা হিচাপটো যে লৈছা ৰাতি কিমান দেৰিকে গৈছো সেইটো হিচাপ লৈছা এই এতিয়া দহটা বাজিল দহটা বাজিল কেইটা বাজিছে দহটা দহটা অঁ আজি আমাৰ নাৰ্ছবিলাকৰ ধৰ্মঘট আছে ধৰ্মঘট হয় হ'ব আৰু এই বুলি পেচেণ্ট নাচাব নেকি নাচাওঁ চাওকচোন মোৰ বৰ ছিৰিয়াছ কণ্ডিশ্যন হৈছে বাইদেউ খজুৱতিহে হৈছে একো ছিৰিয়াছ কণ্ডিশ্যন নহয় নহয় যোৱা ইয়াৰ পৰা তেনেকুৱা নকৰিবচোন বাইদেউ মোৰ কণ্ডিশ্যনটো আপুনি বুজা নাই একেটা কথাকে চেপেটা কৰি থাকিলে মই খুব বেয়া পাওঁ এনেই মোৰ দেৰি হৈছে নাৰ্ছ হৈ ৰোগীক চিকিৎসা নকৰ ৰহ আজি দি আছো মজা থাকে বুলি মোক কি ভাড়া নিদিবি নেকি ভগৱানে দুটা ঠেং দিছে মই কিছু ইউজ কৰিম খোজকাঢ়ি যাম ৰাতিপুৱা এই যে মাথা নষ্ট কৰিবলৈ হেৰা কি হৈছে কিয় ইমান বেল বজাই আছা বাইদেউ মই বৰ বিপদত পৰিছো বাইদেউ কি হৈছে কালি ৰাতিৰ পৰা গোটেইখন খজুতি চাই দিয়কচোন বাইদেউ চাই দিয়ক নাই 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 চাব নোৱাৰো বাইদেউ মই হস্পিটেললৈ গৈছিলোঁ তাত কোনো নাই সেইকাৰণে আপোনাৰ ওচৰলৈ আহিছো অ' বাইদেউ চাই দিয়কচোন চাই দিয়ক নহয় আজি চাব নোৱাৰো বুলি কাইলৈ আহিবা বাইদেউ মই কাইলৈ জীয়াই নাথাকিম চাগে চাই দিয়কচোন বাইদেউ কথা ক'লে বুজি নোপোৱা নেকি যোৱা বাইদেউ বাইদেউ চাই দিয়কচোন বাইদেউ শুনকচোন শুনকচোন মোৰ কণ্ডিশ্যনটো বৰ ছিৰিয়াছ অকল বডি খজুৱতি চাওকচোন বাইদেউ চাই দিয়কচোন এবাৰ উফ আজি আমাৰ নাৰ্ছবিলাকৰ ধৰ্মঘট আছে ধৰ্মঘট হয় হ'ব আৰু এই বুলি পেচেণ্ট নাচাব নেকি
নাচাও চাওকচোন মোৰ বৰ ছিৰিয়াছ কণ্ডিশ্যন হৈছে বাইদেউ খজুৱতিহে হৈছে একো ছিৰিয়াছ কণ্ডিশ্যন নহয় নহয় যোৱা ইয়াৰ পৰা কৰবচোন বাইদেউ মোৰ কণ্ডিশ্যনটো আপুনি বুজা নাই একেটা কথাকে চেপেটা কৰি থাকিলে মই খুব বেয়া পাওঁ এনেই মোৰ দেৰি হৈছে নাৰ্ছই ৰোগীক চিকিৎসা নকৰ ৰহ আজি দি আছো মজা আপুনি মানুহ না হাপ হে কিয় এনেকে ভাজ লৈ আছে যে হাপে ভাজ লৈ থাকে ৰুম মইহে জানিছো মোৰ কি অৱস্থা হৈছে ইনচাল নকৰিবাচোন এনে এনে কি কণ্ডিশ্যন হৈছে আপোনাৰ হ'ল বডি খজুৱতি দেখা নাই আৰু হস্পিটেলত যাই ইয়ালৈ কিয় আহিছে এই হস্পিটেলত গৈছিলো তাত কোনো নাই নাৰ্ছ বাইদেউ ওচৰলৈ গ'লো নাৰ্ছ বাইদেউ ওচৰলৈ গ'লো তাত পেচেণ্ট নাচাই ইয়ালৈকে আহিলোঁ সেইকাৰণে আমি আপোনাৰ চিকিৎসা কৰিম তাৰমানে এই মই ইয়াত চিকিৎসা কৰিবলৈ অহা নাই নহয় এই কথাবোৰ নুবুজাকৈ একো নক'বাও অ আৰে উল্টা মুখে দম দি থৈ গ'লচোন কি মানুহ যে এই কিছুমান থানালৈ কোনো নাই দেখোন ভাল বস্তু এটা পালো দেই পইচা দিয়ক বুজাবলৈ সময় নাছে পইচা দিয়ক গাখীৰৰ পইচা যদি হোটেলত কিবা এটা খাই দিওঁ নেকি জমতা ভগৱানৰ গৰুজনী মৰি গৈছে নেকি গাখীৰ আজি আছে আছে কাইলৈ আছে আছে দাদা কি খাম আছিলে আপোনাৰ বাইদেউ কেচ এটা দিবলৈ আহিছো এক ছেকেণ্ড ৰ'ব হা বিচাৰি নাপাওঁ কিয় এইখন নেকি বাইদেউ আমাৰ ফোন আপোনাৰ তাত বৰ ভাল লাগিছে এই টেবুলতে পালো ইমান আৰাম পাইছো এতিয়া খজুৱতি হৈ গৈছে নন সেন্স
মোৰ ওপৰত সবৰে গৰম ইমান গৰম না মোৰ ওপৰত নকৰিছে চাকৰি তাকৰি মই নমস্কাৰ ছাৰ নমস্কাৰ আপুনি কিন্তু আপুনি ইয়ালৈ কিয় আহিছে মানে নাৰ্চ বাইদেউৰ ওপৰত কেছ দিবলৈ আহিছো কিয় এই ৰব কৈ আছো ভিতৰলৈ সোমাই গ'ল দেখোন বেলেগ জেগাত খোজাব চাগে আপুনি দৰজাখন ভাঙিব নেকি এই ৰব হে মইহে জানিছো মোৰ কি কণ্ডিশ্যন হৈছে মোৰ বেয়া হৈ যাব কি কণ্ডিশ্যন কিয় গান মই নখবা যায় ফালৰ পৰা পিপি আহে তাৰ পিপি আলে আপুনি এখন দিয়কচোন ক'ত খোজোৱাইছে আগলটোৱেতো এতিয়া আপোনাৰ এই খজুৱতি পৰ্বটো অকণমান সময় স্থগিত ৰাখি ইয়ালৈ কিনো কমপ্লেইন দিবলৈ আহিছে কওকচোন বলক ভয় ভয় কৈ আছো ঢুকিয়ে নাপাইছো মাই ডগছ ঐ ফালৰ পৰাহে ঢুকি পাইছো অ তামাম আম লাগিছে অ চাপ কি হৈছে অ ঐ এটা দিগদাৰ নকৰিব মই বেলেগ কাম এটা কৈছো কি বেলেগ কাম কৰি আছানো অ তামাম খোজতি অ বহুত আম লাগিছে হয় নেকি এইখন চোন আমাৰ সুস্মিতা বাইদেউৰ ফণীখন হেই ফণিকা আছে তুমি তাত আছে খোজতি কা আৰু মোক খোজোৱালে যেন মোহনে খোজোৱাবই দৰিদ্ৰে খোজতি উলিয়াইছো ৰ বাপেকে মই ৰ থাক বেলেগে আমাৰ খজতি হৈ গৈছে ইমান গালি পাইছে ফণি কোনে কাৰণে লওক আহিবই কিবা ধৰ্মঘটৰ আছে মই ইম্পৰ্টেণ্ট কথা আছে বুলি মাতি পঠিয়াইছো হলেও চাবচোন নাহে আয়ো এই খজুতি দেখোন বাঢ়িহে কিনো খজুতি খজুতিকে আছে এনি টাইম মইহে জানিছো মোৰ কণ্ডিশ্যনটো কি হৈছে চাওঁ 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 এইফালে চাওক অকণো বোলো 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 এনেকুৱা চিজ পেপাৰ এখন লাগে বুজিছে চিজ পেপাৰ এখন লাগে আপুনি মানে আমাৰ থানালৈ আহিছে অঁ আচ্ছা নামটো কি আছে ৰুলি বুজিছো কেতিয়া হৈছো হে নহয় অ মোৰ নামটো ৰুলি তাকেতো কৈছে আপোনাৰ এতিয়া লগ পাইছে নামটো কেতিয়া হৈছে এই বুজি চুজি নাপায় তাকে ভালকে বুজাই দিয়ক মই আপোনাৰ নামটো কেনেকে হৈছো এই চব মানে বুজি চুজি নাপায় চাওঁ অতৰ হোৱা কি আছো লাগি থাকে কি হৈছে চাই দিয়কচোন অলপ না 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 আজি মই চাব নোৱাৰিম কিয় আজি আমাৰ ধৰ্মঘট চলি আছে আজি কোনো ৰোগীয়ে চোৱা নহব যদি কোনোবা ছিৰিয়াছ পেচেণ্ট আহে ধৰ্মঘটতকে আজি একো ছিৰিয়াছে নাই আছে কি আছে কথাটো বুজাই দিবলৈ আছে কি কথা বুজাই দিবা লাগে তেখেতে কৈছে তেখেতৰ নামটো মই উইছো মই মানুহজনী আজি লগ পাইছো মই নামটো ৰুব পাইছো ঐ মই কেতিয়া তোক কলো মোৰ নামটো ৰুব আচ্ছা আপোনাৰ নামটো কওক ৰুলি কৈ দিলো আজি জাষ্ট লগ পাইছো নামটো কৈ দিলো পাগল এ কাক পাগল চুপচাপ ইয়াত বহি থাক আমি বুজাই আছো তোক শুন আচ্ছা বুজা ঐ
আপোনালোকৰ প্ৰতি যদি চৰকাৰে দায়িত্ব পালন কৰা নাই তেন্তে চৰকাৰ দোষী কিন্তু সমানেই দোষী আপোনালোকো কিয়নো এই ৰোগীসকলৰ দায়িত্ব আপোনালোকৰ প্ৰতিবাদ অন্য ধৰণে কৰক যাতে ৰোগীসকলৰ সমস্যা নহয় চৰকাৰেও নিজৰ দায়িত্ব পাহৰিব নালাগে আৰু আপোনালোকেও আপোনালোকৰ দায়িত্বখিনি পাহৰিব নালাগে মাৰক যিমান জোৰ আছে সিমান জোৰ দি মাৰক ৰেডি হিমালয়া কোকো বাটার ইন্টেনসিভ বডি লোশন গোটেই দিন বাটারি সফট স্কিন।